ইটিভি ভাৰতৰ নিউজটাইমলৈ স্বাগতম। চাওঁহক দিনটোৰ কেইটামান শীৰ্ষ খবৰ। 9 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। পূৰ্বে দুবাৰকৈ বাতিল হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী। বিৰোধী ঐক্যমঞ্চত যোগ দিলে সোণোৱাল কছাৰী গণমঞ্চই। আজিৰে পৰা আনুষ্ঠানিকভাৱে বিৰোধী ঐক্যমঞ্চৰ অংশীদাৰ হৈ কাম কৰিব গণমঞ্চই। কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ হলে লুৰিণজ্যোতি গগৈক কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব দিয়াৰ আহ্বান। মৰাণত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙক এই আহ্বান অখিল গগৈৰ। দেওবাৰে হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটে পদ্মশ্ৰী ৰংবং তেৰাঙৰ। ডিফু চিকিৎসা মহাবিদ্যালয় হাস্পতালত সম্প্ৰতি চিকিৎসাধীন হৈ আছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিগৰাকী। সমগ্ৰ দেশৰ লগতে অসমৰ বিভিন্ন প্ৰান্ততো দেওবাৰে আপৰ কৰ্মকৰ্তাসকলে ৰূপায়ণ কৰে উপবাস কাৰ্যসূচী। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে সাব্যস্ত কৰা হয় এই কাৰ্যসূচী। তিনিচুকীয়াত পোষ্টেল ভোটিং প্ৰক্ৰিয়াত বৃহৎ খেলিমেলি। 3 বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে জিলা প্ৰশাসনে দাখিল কৰিছে এজাহাৰ। ঝাৰখণ্ডৰ সিংহভূমৰ মাওবাদী অধ্যুষিত এলেকাত প্ৰথমবাৰৰ বাবে হ'ব ভোটদান। দশকজোৰা অপেক্ষাৰ অন্তত এছিয়াৰ আটাইতকৈ ঘন শাল বনাঞ্চল চাৰণ্ডাৰ বাসিন্দাসকলে সাব্যস্ত কৰিব ভোটাধিকাৰ। ৰাজ্যত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব মিউজিক থেৰাপীৰ কৰ্মশালা। মিউজিক থেৰাপিষ্ট অনুভূতি কাকতি গোস্বামীয়ে প্ৰথমবাৰলৈ গুৱাহাটীত আয়োজন কৰিছে এই কৰ্মশালা। ইউক্ৰেইনত পুনৰ ৰাছিয়াৰ আক্ৰমণ। আক্ৰমণত কমেও 8 লোক নিহত হোৱাৰ লগতে 10 আহত হয়। IPLৰ ইতিহাসত দিল্লী কেপিটেলছৰ বিৰুদ্ধে 1000 সংগ্ৰহ কৰা দ্বিতীয়জন খেলুৱৈ হিচাপে পৰিগণিত হৈছে ৰোহিত শৰ্মা। দেওবাৰে ৱানখেড়া ষ্টেডিয়ামত এই অভিলেখৰ গৰাকী হয় ৰোহিত শৰ্মা। অধিক বা বাতৰিৰ বাবে লগ ইন কৰক www.etvbharat.com।